কণমানি হত কি খবর তোমালোকৰ ওয়েলকাম বেক এগেইন টু আওয়ার ইউটিউব চ্যানেল আইতাৰ সাধু আমি আকৌ আহিছো তোমালোকৰ ওচৰলৈ এটা নতুন সাধুলৈ আৰু আজি সাধুটোৰ নাম কি জানা আজি সাধুটো হল বুধিয়ক কাউৰী তেতিয়া হলে আহাচোন সাধুটো শুনো এবাৰ বিৰাট গৰম পৰিছিল গৰমৰ কাৰণত গোটেই গছ-গছনি নদী পুখুৰী খাল সব শুকাই গৈছিল ইমানেই বেছি গৰম পৰিছিল যে কোনো মানুহ ঘৰ বাহিৰলৈ ওলাব পৰা নাছিল ইমান গৰমত পানী শুকাই যোৱাৰ ফলত কোনো জীৱ-জন্তু চৰাই চিৰিকটিয়ে পানীকে খাবলৈ পোৱা নাছিল তেনে কাৰণত কাউৰী এটাই পানী বিচাৰি ইনাই বিনাই ঘূৰি ফুৰিছিল কিনো যে হৈছে ইমান গৰম পৰিছে পানীও পিয়া লাগিছে আৰু পানী অকণো দেখিবলৈ নাই ক'ত বা পাওঁ পানী আৰু অকণ আগলৈ যাওঁ ৰচোন তাকে কৈ কাউৰীটোৱে পানী বিচাৰি ইফালে সিফালে ঘূৰি ফুৰিছিল তেনেদৰে ঘূৰি থাকোঁতে কাউৰীটোৱে আকাশৰ ওপৰৰ পৰা এটা কুঁৱা দেখা পালে আহ এইটো কুঁৱাচোন তাতে পানী থাকিব পাৰে নিশ্চয় পানী থাকিব পাৰে ৰহ গৈ চাওঁগৈ তাকে কৈ কাউৰীটোৱে কুঁৱাটোৰ ফালে চোঁচা ল'লে কুঁৱাটোৰ কাষ চাপি কাউৰীটোৱে দেখিলে যে অহ ইয়াতচোন পানী অকণো নাই এহ ইমান ঘূৰি ঘূৰি কুঁৱা এটা পালোঁ ভাবিলোঁ পানী অকণ খাবলৈ পাম পানী নামত অকণোৱেই নাই চব ফালে খালি শুকান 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 উফ কি যে কৰোঁ মই এতিয়া শুকান কুঁৱাটো দেখি কাউৰীটোৰ মনটো ভাগি পৰিলে আকৌ পানী বিচৰা মন বান্ধি উৰিবলৈ ধৰোঁতেই হঠাৎ কাউৰীটোৱে ওচৰত পানী কলহ এটা দেখা পালে অঁ এইটো দেখোন পানী কলহ কুঁৱাটো পানী নাই গোটেই শুকান কলটোত অকণমান পানী পালেই হ'ল নিশ্চয় পাম এনেকৈয়ে কৈয়ে কাউৰীটোৱে লৰালৰিকে পানী কলটোৰ ওচৰ পালেগৈ কিন্তু গৈ দেখিলে যে হে পানী পানীখিনি ইমান তলত আছে অঁ কেনেকৈ কি কৰোঁ এতিয়া কেনেকৈ উলিয়াওঁ পানীটো খাবলৈও মন গৈছে বৰ দিগদাৰ হ'ল কাউৰীটোৱে কলটোৰ নিচেই তলত অলপ পানী দেখি মনতে সকাহ পালে কিন্তু পানীখিনি কেনেদৰে ওপৰলৈ আনিব পাৰি তাকে বহি বহি মনতে ভাবিবলৈ ধৰিলে কি কৰা যায় এতিয়া পানীটো আছেই কলটোকে ভাঙি দিওঁ নি নাই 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 বেয়া কথা হ'ব বেলেগৰ বস্তু ভাঙিব নাপায় কি কৰা যায় বাৰু কিবা এটা উপায় ভাঙিব লাগিব এনেদৰে বহি চিন্তা কৰি থাকোঁতে কাউৰীটোৱে কলটোৰ ওচৰতে সৰু সৰু কেইবাটামানো পাথৰ দেখা পালে আৰু মনতে এটা বুদ্ধি পাঙিলে হে হে আজি পানীটো খাব পামেই পাম মই আকৌ পাথৰখিনি দেখাই পোৱা নাছিলোঁ নহয় ৰহ এতিয়াই মই পানী ওপৰলৈ আনি আছোঁ এনেদৰে কৈয়ে কাউৰীটোৱে ফূৰ্তি মনে কলটোৰ ওচৰত থকা সৰু সৰু পাথৰখিনি এটা এটাকৈ আনি কলটোৰ ভিতৰত সোমোৱাব ধৰিলে আজি মই পানী খাম আজি মই পানী খাম এটা এটাকৈ পাথৰখিনি কলহত দিয়াৰ ফলত কলটো পাথৰে ভৰি পৰিলে আৰু পানীখিনি কলটোৰ ওপৰলৈ আহি গ'ল তাকে দেখি কাউৰীটোৱে মনতে বৰ ফূৰ্তি পালে পানী আহি গ'ল মজা মজা আজি মই পানী খাম ফূৰ্তিতে নাচি বাগি কাউৰীটোৱে পানী খাবলৈ ধৰিলে আহ কি আৰাম কি মজা পানী হোৱাত পানী খাই হোৱাৰ পিছত কাউৰীটোৱে আনন্দৰ মনেৰে আকৌ উৰি গুচি গ'ল কণমানিহঁত আমাৰ সাধুটো শুনি ভাল পালানে তোমালোকে বাৰু কোৱাচোন সাধুটোৰ পৰা আমি কি শিকিলোঁ আমি বুজিলোঁ যে আমি যদি মনতে কিবা এটা কথা বান্ধি লওঁ সেই কামটো আমি কৰিব পাৰিমেই যেনেকৈ তোমালোকে যদি মনত বান্ধি লোৱা এইবাৰ এক্সামত ফাৰ্ষ্ট আহিবাই তোমালোকে নিশ্চয় পাৰিবা ফাৰ্ষ্ট আহিবলৈ
আৰু এটা কথা মন কৰিলানে তোমালোকে কণমানিহঁত এই সাধুটোত কাউৰীটোৱে যদি কলটো ভাঙি দিলে হয় কাউৰীটোৱে অতি সহজতে পানী খাব পাৰিলে হয় কিন্তু কাউৰীটোৱে জানে যে বেলেগৰ বস্তু কেতিয়াও ভাঙিব আৰু ক্ষতি কৰিব নালাগে সেইকাৰণে কণমানিহঁত তোমালোকে কেতিয়াও বেলেগৰ বস্তু ক্ষতি নকৰিবা আৰু নাভাঙিবা কণমানিহঁত আমি আশা কৰিছোঁ এই সাধুটো শুনি ভাল পালা যদি ভাল পালা ভিডিওটো লাইক আৰু তোমালোকৰ বন্ধু বান্ধৱৰ লগত শ্বেয়াৰ কৰিবা আৰু যদিও আমাৰ চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই আইতাৰ সাধু আসামিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিবা আমি আকৌ আহিম এটা নতুন সাধুলৈ আজিলৈ আহিছোঁ বাই